হেল্ল' এণ্ড ৱেলকাম টু এ এম গাইড আছাম যিবোৰ ষ্টুডেণ্ট এইবাৰ ল এডমিশ্যন ল'বা অসমত ত' বেষ্ট ল' কলেজ কি হ'ব বা অসমত চৰকাৰী আৰু প্ৰাইভেট ল' কলেজ কোনখন আছে আৰু তাতে এডমিশ্যন প্ৰচিজৰ কি হ'ব ক'ত চিট কেপাচিটি কিমান এডমিশ্যন ফিজ কিমান হ'ব আৰু কেতিয়া এডমিশ্যন হ'ব আৰু হোষ্টেল ফেচিলিটি ক'ত ক'ত আছে তো ফুল ডিটেইলছত আজিৰ ভিডিঅ'ত মই আলোচনা কৰি যাম তাৰ আগতে মই জনাই দিওঁ যিখিনি গভাৰমেণ্ট ল' কলেজ আছে অসমত বি আৰ এম ল' কলেজ গুৱাহাটী ইউনিভাৰ্চিটি ডিব্ৰুগড় ইউনিভাৰ্চিটি এই গোটেইখিনিতে কি হয় এণ্ট্ৰেন্স হয় আৰু সেই এনট্ৰেন্সৰ এটা স্পেচিফিক চিলেবাছ থাকে সেই চিলেবাছমতে এনট্ৰেন্সত তোমালোকে বহিব লাগিব আৰু সেই এণ্ট্ৰেন্সত পাছ কৰিলেহে তোমালোকে এডমিশ্যনটো ল'ব পাৰিবা ত' এই এনট্ৰেঞ্চৰ ফুল চিলেবাছ কভাৰ কৰি কি কি টাইপৰ কুৱেশ্যন আহিব পাৰে কি কি টপিক চাব লাগিব কেনেকৈ এন্সাৰ লিখিব লাগে এনট্ৰেঞ্চত ত' এণ্ট্ৰেন্স ক্ৰেক কৰাকৈ ফুল গাইড মই দি আছোঁ এটা স্পেচিয়েল কচিং ক্লাছ হৈ আছে তোমালোকে যদি ক্লাছটো জইন কৰা এণ্ট্ৰেন্স ক্ৰেক কৰা বহুত ইজি হৈ যাব মই তেনেকৈ তোমালোকক তাতে টিচিং দিম ত' সেই ক্লাছটো জইন কৰিলে অনলি থ্ৰী থাউজেণ্ড ফিজ হ'ব এণ্ট্ৰেন্স হোৱালৈকে তোমালোকে গাইডেঞ্চটো পাই থাকিবা যদি ক্লাছটো কৰা তোমালোকে মোক কণ্টেক্ট কৰি ল'বা মোৰ হোৱাটছআপ নাম্বাৰ মই ডেছক্ৰিপশ্যনত দি দিছোঁ ভিডিঅ'ৰ তাৰ পৰা মই তোমালোকে কণ্টেক্ট কৰি ল'বা ত' এইটো ক্লাছ জইন কৰিলে এটা সুবিধা কি এণ্ট্ৰেন্স ক্ৰেক কৰাত বহুত তোমালোকৰ সহজ হ'ব যিখিনি মেটেৰিয়েলছ লাগে বা যেনেকৈ এনচাৰ লিখিলে এণ্ট্ৰেন্সত ক্ৰেক কৰিব পাৰিবা ফুল গাইড তোমালোকে পাই থাকিবা এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ গভৰ্ণমেণ্ট ল কলেজ কি কি আছে অসমত এক নম্বৰ আহিব গুৱাহাটী ইউনিভাৰ্চিটি তোমালোকে সদায় গুৱাহাটী ইউনিভাৰ্চিটি ফাৰ্ষ্ট প্ৰায়ৰিটি ৰাখিবা দুই নম্বৰ বিয়াৰম গভৰ্ণমেণ্ট ল কলেজ আৰু তিনি নম্বৰ আহিব ডিব্ৰুগড় ইউনিভাৰ্চিটি তাৰপিছত তোমালোকে চাব পাৰা যোৰহাট ল কলেজ আৰু ইফালে নেক্সটত ৰাখিব পাৰা তোমালোকে আছাম ইউনিভাৰ্চিটি শিলচৰ ত' এই পাঁচখন ল কলেজ হৈছে গভৰ্ণমেণ্ট ল কলেজ তাৰে এক নম্বৰ গুৱাহাটী ইউনিভাৰ্চিটি যিটো আছে গুৱাহাটী ইউনিভাৰ্চিটিত তোমালোকে যদি এডমিশ্যন ল'ব খুজিছা এল এল বি ট'টেল ওৱান টুৱেণ্টি চিট আছে আৰু বি এল এল বি ট'টেল ইয়াতে চিট আছে ছিক্সটি আৰু ইয়াতে এণ্ট্ৰেন্স হয় ট'টেল হাণ্ড্ৰেড মাৰ্কৰ এটা এণ্ট্ৰেন্স হ'ব আৰু এই এনট্ৰেন্সত নিগেটিভ মাৰ্কিং থাকে জিৰ' পইণ্ট টু ফাইভ কে তাৰমানে ওৱান ফৰ্থ নিগেটিভ মাৰ্কিং এই এণ্ট্ৰেন্সটো তোমালোকে যদি ক্ৰেক কৰিব খোজা মই যিটো ক্লাছ আৰম্ভ কৰিছোঁ ক্লাছটো জইন কৰি ল'বা এ টু জেড যি লাগে তোমালোকে সব পাবা এণ্ট্ৰেন্সটো ক্ৰেক মানে ক্ৰেক কৰিব হ'লে ত' এনট্ৰেন্সত ট'টেল চাৰিটা পাৰ্ট থাকে যিটো চিলেবাছ আছে ইংলিছ গ্ৰামাৰ থাকিব ৰিজনিং মেথছ আৰু থাকিব জি কে ত' যিও আৰু বি আৰ এম ল কলেজৰ যিটো মানে এণ্ট্ৰেন্সৰ চিলেবাছ একে হয় খালী বি আৰ এম ল' কলেজত কি তাতে কোনো মানে নিগেটিভ মাৰ্কিং নাথাকে ইফালে ডিব্ৰুগড় ইউনিভাৰ্চিটিত এণ্ট্ৰেন্স হ'ব প্লাছ ইণ্টাৰভিউ হ'ব দুটা মিক্স আপ হয় আসাম ইউনিভাৰ্চিটিত এনট্ৰেন্স হ'ব আৰু যোৰহাট ল কলেজতো এণ্ট্ৰেঞ্চেই হয় ত' এইখিনি ল' কলেজত তোমালোকে ছিট কেপাচিটি যদি চাও গোটেইখিনিতে একে হয় কিন্তু ডিব্ৰুগড় ইউনিভাৰ্চিটিত থ্ৰী ইয়াৰ্ছ যিটো এল এল বি কৰ্চ সেই ক'ৰ্চটো নাই বাকী আছাম ইউনিভাৰ্চিটি যোৰহাট ল' কলেজ গুৱাহাটী ইউনিভাৰ্চিটি আৰু বি আৰ এম এই চাৰিওটাতে এল এল বি এল এল বি দুটাই পাবা তাৰ চিট কেপাচিটি গোটেইখিনিতে একে হয় বি এল এল বি ট'টেল ছিক্সটি চিটছ আৰু এল এল বি ওৱান টুৱেণ্টি চিট এইখিনি হ'ল গভৰ্ণমেণ্ট ল কলেজ আৰু যদি এডমিশ্যন প্ৰচেজিউৰ চাব যাওঁ গোটেইখিনিতে এল এল বি থ্ৰী ইয়াৰ্ছ ক'ৰ্চৰ কাৰণে পাৰ ইয়াৰ এডমিশ্যন ল'ব লাগিব মানে দুটা চেমিষ্টাৰ মিলি এবাৰ এডমিশ্যন ট'টেল থ্ৰী ইয়াৰ্চত তোমালোকে তিনিবাৰে এডমিশ্যন ল'ব লাগিব আৰু বেলেগ একো মানে তেনে মানে এডমিশ্যনৰ বেলেগ প্ৰচেছ নাই তিনিবছৰত তিনিবাৰ এডমিশ্যন এডমিশ্যন ল'ব লাগিব পাৰ ইয়াৰ হিচাপে আৰু এডমিশ্যন ফিজটো ফিফটিন টু টুৱেণ্টি থাউজেণ্ড গোটেইখিনিতে ইয়াতকৈ বেছি তোমালোকৰ এডমিশ্যন ফিজ নালাগে এল এল বি থ্ৰী ইয়াৰ্ছৰ আৰু বি এল এল বি ফাইভ ইয়াৰ্ছৰ কাৰণে তোমালোকে কি কৰিব লাগিব পাৰ চেমিষ্টাৰ এডমিশ্যন ল'ব লাগে আৰু ফিজটো এইট টেনৰ পৰা টুৱেণ্টি টু থাউজেণ্ডলৈকে হয় তাতকৈ বেছি তোমালোকৰ নালাগে আৰু এডমিশ্যন লোৱাৰ পিছত তোমালোকে স্কলাৰশ্বিপ বা স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰিব পাৰিবা ত' এইখিনি হ'ল গভৰ্ণমেণ্ট ল কলেজ এতিয়া প্ৰাইভেট ল' কলেজ কি কি আছে মই কওঁ ফাৰ্ষ্ট প্ৰায়ৰিটি জে বি ল কলেজ ছেকেণ্ড আছে এন ইএ ল কলেজ তাৰপিছত তোমালোকে নেক্সট প্ৰায়ৰিটি দিবা দিছপুৰ ল কলেজ এই তিনিটা হৈছে বেষ্ট ল কলেজ আৰু আছে নিৰিম গুৱাহাটীত মই কৈছোঁ তাৰপিছত তোমালোকে আজমল ল কলেজ চাব পাৰা তাৰপিছত আছে তোমালোকৰ নগাঁও ল কলেজ আছে নগাঁও ল কলেজ তাৰপিছত ইফালে বৰপেটা ল কলেজ আছে ধুবুৰী ল কলেজ আছে বহুতখিনি ল কলেজ আছে তাৰে ফাৰ্ষ্ট প্ৰায়ৰিটি জে বি ল কলেজ তাৰপিছত এন ইএফ দিছপুৰ আৰু ইফালে তোমালোকে এই নেৰিম যিখন আছে এই চাৰিটা বেছি গুৰুত্ব দিবা এতিয়া জে ভি ল কলেজত চিট আছে বি এল এল বি ট'টেল ওৱান টুৱেণ্টি চিট আছে আৰু এল এল বিৰ কাৰণে ট'টেল থ্ৰী টুৱেণ্টি চিট আছে ইয়াতে কি হয় ইণ্টাৰভিউ হয় ইণ্টাৰভিউ যিসকলে পাছ কৰে তেওঁলোকে এডমিশ্যন পায় ইণ্টাৰভিউ পাছ নকৰিলেও পিছত আহি এডমিশ্যন ল'ব পাৰিবা এইটো এটা প্ৰাইভেট ল কলেজ হয় দিছপুৰ ল' কলেজতো ছেম হ'ব ইণ্টাৰভিউ মানে তাতে অনলাইন এণ্ট্ৰেন্স হ'ব যদি এণ্ট্ৰেন্সত পাছ কৰা তোমালোকে এডমিশ্যন পাই যাবা এন এফ ল কলেজত কোনো এণ্ট্ৰেন্স নহয় ডাইৰেক্ট এডমিশ্যন নেহৰিমতো ডাইৰেক্ট নগাঁও ল কলেজত এণ্ট্ৰেন্স হয় ধুবুৰী ল কলেজতো এণ্ট্ৰেন্স হয় বাকী বৰপেটা তাৰপিছত আৰু যিখিনি আজমল ল কলেজ গোটেইখিনিতে কি হয় একেলগে তোমালোকে ডাইৰেক্ট এডমিশ্যনটো ল'ব পাৰিবা আৰু ফি ষ্ট্ৰাকচাৰটো কিন্তু ট'টেলি বেলেগ বেলেগ হয় জে বি ল কলেজত তোমালোকে যদি এডমিশ্যন লোৱা তেতিয়াহ'লে পাৰ চেমিষ্টাৰ ল'ব লাগে প্ৰাইভেট ল কলেজবিলাকত পাৰ চেমিষ্টাৰ এডমিশ্যন ল'ব লাগিব এল এল বি হওক বি এল এল বি হওক পাৰ চেমিষ্টাৰ এডমিশ্যন আৰু জে বি তাৰপিছত দিছপুৰ ল কলেজ এইবিলাকত পাৰ চেমিষ্টাৰ টুৱেণ্টিৰ পৰা টুৱেণ্টি ফাইভ থাউজেণ্ডলৈকে যায় এন ডি এফ ল কলেজত কিন্তু বহুত এডমিশ্যন ফিজ হয় তাতে পাৰ চেমিষ্টাৰ তোমালোকে ফৰ্টি ফাইভ থাউজেণ্ডকৈ দিব লাগিব আৰু ইয়েৰলি ফিজ টেন থাউজেণ্ডকৈ দিব লাগিব আৰু নেৰিম ল' কলেজতো প্ৰায় একে হয় থাৰ্টি টু থাৰ্টি ফাইভ থাউজেণ্ড এডমিশ্যন ফিজ বাকী নগাঁও ল' কলেজ ধুবুৰী ল' কলেজ এইবিলাকত এডমিশ্যন ফিজটো অলপ কম হ'ব টুৱেণ্টি টু থাৰ্টি থাউজেণ্ডৰ ভিতৰত হৈ যায় ত' এই গোটেইখিনি ল কলেজত তোমালোকৰ কি প্ৰাইভেটবিলাকত ইণ্টাৰভিউ হয় আৰু যি মানে যিকেইটা গভাৰমেণ্ট ল কলেজ আছে গুৱাহাটী ইউনিভাৰ্চিটি ডিব্ৰুগড় ল কলেজ ডিব্ৰুগড় ইউনিভাৰ্চিটি যোৰহাট ল কলেজ তাৰপিছত বি আৰ এম ল কলেজ আছাম ইউনিভাৰ্চিটি এই গোটেইখিনিতে এটা এনট্ৰেন্স হ'ব সেই এনট্ৰেন্সৰ কাৰণে তোমালোকে যদি প্ৰিপেৰেশ্যন কৰি আছা তেতিয়াহ'লে মোক অতি সোনকালে যোগাযোগ কৰা থ্ৰী থাউজেণ্ড ৰুপিজ বেছি টকা নহয় তোমালোকে থ্ৰী থাউজেণ্ড ৰুপিচৰ মানে বদলত কি পাবা তোমালোকে ইয়াতে এণ্ট্ৰেন্স ক্ৰেক কৰিবৰ কাৰণে যিখিনি ন'টছ লাগে প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যন এনালাইটিক্সত মানে মই ক্লাছ কৰাই আছোঁ গুগল মিটত ক্লাছ হ'ব ত' এই টু জেড যিমান যি লাগে মেটেৰিয়েলছ ৰিচ'ৰ্চেছ গোটেইখিনি তোমালোকে পাবা ত' ক্লাছটো জইন কৰিবলৈ মোৰ হোৱাটছআপ নাম্বাৰত মোক কণ্টেক্ট কৰি ল'বা আজি এইটো ভিডিঅ' মই ইমেলত সামৰিছোঁ তোমালোকৰ কিবা ডাউট থাকিলে কমেণ্ট কৰি জনাই দিবা মোৰ ৰিপ্লাই যেন ছ' থেংক ইউ ছ' মাছ ফৰ ৱাচিং দা ভিডিঅ' হেভ এ গ্ৰেট ডে